বেক টু মাই চেনেল, নমস্কাৰ আপোনালোক সকলোকে। মোৰ ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি কলেজলৈ যোৱা পাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আজি আমি কলেজত আম খোৱা কথা আছে, আপোনালোকক দেখাই থাকিম। এতিয়া আকৌ আমি আম পাৰিবলৈ যাওঁ, অকণমান আমি আমাৰ হেঁপাহ নপলালে এতিয়া আকৌ আমি পাৰিবলৈ গৈছোঁ আৰু এই গোটেই সোপা। ইয়াৰ পৰা এতিয়া আম পাৰিবলৈ ষ্টাৰ্ট হৈ গ'ল। এজনী লাঠি চাঠি লৈ আহিছে একদম পূৰা। দে ভূপিতি যা, এই মাথা মাথা নাভাঙিবি আকৌ। লাঠি আনিছে এইজোপা, আমাৰ হোষ্টেলতে আম গছ আছে, সিহঁতি এতিয়া পাৰিব। একদম পূৰা জঁপিয়াইছে। অঁ নাইচ শ্বট পূৰা। অঁ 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 সেয়া পূৰা পাৰিছে। ইহঁতি লিডাৰ মানে আম পৰা, জঁপিয়াই জঁপিয়াই পাৰিছে একদম। লোনে যা আকৌ ছিক্স। এই ৱালখনৰ পৰা উঠি লৈ সেইটো ইফালেহে পৰিবগে। আজি আমাৰ ইয়াত আমৰ মেলা বহিছে, আম পিচি আছে, আম খাম আমি। আমৰ মালিক ইহঁতি, আমি ইনেহে আৰু। তই সেনেকে কেলে মাৰিছ? সোনকালে হ'ব কৈছে ন গৰু বিহু। আমি আগতে খাই থৈ দিম আৰু। লুনা লোভৰ পানী ওলাই গৈছে। এয়া লুনা টেঙা বুলি ক'লে ইনো লোভৰ পানী এইটো খাই আছে। আমি তিনিটা খাম, আমাৰ তিনিটা কাহিখন মই চিঠিখিনি দীঘল ক্লাছত নাম খোৱা বজাই। মোৰ নাম মেৰিমণি দাস, হৈছে এইকণ মানুহ হৈছে ঢেৰ। আৰু ক্লাছৰুম খালি, আমি খকুৱাকেইটা ইয়াত বহি আছোঁ আৰু। এই আধা ফাল খাই খাই শেষ কৰিছে লুনাই। আম খোৱা এয়া আম খোৱা
কিন্তু নালাগিলে নিমখ একদম চফা নিমখ খাবলৈ নাপালোঁ এক পলিথি আম আনিছে কিমান আনিছে চাওঁ এইগাল এতিয়া এইগাল কাটিব কটা মাছটো ইহঁতি আমি খোৱা মাছটো এয়া আম মাছৰ এইবোৰ চব খোৱা গ্ৰাহক লুনা বাইদেউ মেইন প্লাছ দীক্ষিতা চব একদম আম খাবলৈ ৰৈ আছে আৰু অংকিতা ফোনত মাৰা দিলে এইখিনি আৰু কাটি আছে আমি খাবলৈহে ৰৈ আছোঁ নমস্কাৰ মই মেৰিমণি এতিয়া মই আপোনালোকক চিনাকি কৰিবলৈ গৈ আছো মোৰ কি বুলি কয় এইবোৰ লগৰ সহকৰ্মী এয়া লুনা লুনা চুনুৱা খাই গৈ দিয়া এয়া মানি বেগম এয়া দীক্ষিতা চেতিয়া ঘৰ নগাঁও নাম ৰোল এয়া জিকি বৰা গড় শিৱসাগৰ এয়া ভূপ্ৰীতি দত্ত এয়া আশ্ৰামুল আহমেদ নমস্কাৰ ডিব্ৰুগড় চাবুৱা মৰিচা গাঁও কালা কালা লাগিছে বিচাৰি যাবা মোৰ যে ঘৰটো মৰিচা গাঁও এই যে নামঘৰটো আছে নহয় তাতে চেলুন এখন আছে তাৰ ফৰ্টে ফৰ্টে গলি এটা আছে তাৰ ছেকেণ্ড ঘৰটোৱে আছাম টাইপৰ এতিয়া বগা ৰঙৰ ৰং মাৰিলে ঘৰত ছটা মানুহ আছে পাপা মা পাপা দাদা দুজন আৰু মই আৰু মোৰ বৌ সৰু দাদা বিয়া পাতিলে আৰু ডাঙৰ দাদা বিয়া নাই পতা জিম এখন আছে ছোৱালী চাই আছে ফিউচাৰ নহয় হ'ব দিয়া ইমানতে আমাৰ এতিয়া আহি গ'ল পিচিব এই পিচিব এবাৰ আমি খাম এতিয়া কাটিছে এজনীয়ে আৰু এজনীয়ে পিচিছে পুৰা এতিয়া আমি খাবলৈহে ৰৈ আছোঁ আৰু চব এইজনী অকলে অকলে বহি আছে পুৰা পিচিছে আৰু এই মুখৰ পানী দিছে নহয় মুখখন ফুলি আছে যেতিয়া গম পাইছে আৰু
এই লোভনী উলাইছে এই সব এ এ এ এ এ এয়া সোনালী পুরা আমত চকু এক নিদিব লাগিলে আমি হাগিম আৰু দেই এক নিদিব লাগিলে আমি হাগিম যিটো ৰকমে চাই আছে এক্সপ্ৰেশ্যন দেখোঁ আমত চকু এ বাইদেউ মেমে আজি আমাক ট্ৰিট দিছে মাজা আৰু বিংগো এতিয়া আমি সবেই খাম ভাত লাগিলে পুরা আম খাই এটা।